নমস্কাৰ, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই বৰ্তমান আহিছোঁ আমাৰ ঘৰৰ পিছফালৰ বাৰীখনলৈ। সেয়া চাওক, আমাৰ এখন বাৰী, ঘৰৰ বাৰী হয়। আৰু আজি যিহেতু 5 জুন, বিশ্ব পৰিৱেশ দিৱস, আজি ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে, সেইকাৰণে মই ভাবিলোঁ কেইটামান গছপুলিকে ৰুওঁ। আৰু ভাইটি এজনৰ হতুৱাই গছপুলি কেইটামান আনালোঁ। আৰু বাৰীৰ চুকৰে যিটো আমাৰ জেৰা দিয়া আছে, তাৰ চাইডে চাইডে মই ভাবিলোঁ গছপুলি কেইটামানকে ৰুই লওঁ, কিয়নো আজি এটা বিশেষ দিন হয়, যিটো দিন 1973 চনৰ 5 জুন তাৰিখৰ পৰাই সমগ্ৰ বিশ্বই বিশ্ব পৰিৱেশ দিৱস হিচাপে পালন কৰি গছপুলি ৰোপণ কৰি আহিছে। আৰু সেইটো ভাবিলোঁ আজি ময়ো কৰোঁ। আৰু এইখিনিতে মই আৰু এটা কথা কওঁ, এয়া মোৰ কাৰণে কোনো নতুন নহয় নাইবা সুকীয়া নহয়। মই আগতেও প্লেণ্টেশ্যন বহুতবাৰ কৰিছোঁ আৰু মই তেনেকৈ চাওঁ, মোৰ জন্মদিন হওক, মোৰ ৰিলেটিভছ কাৰোবাৰ জন্মদিন হ'লেও মই গছপুলি ৰুবলৈ সকলোকে কওঁ আৰু ৰুইও আহিছে। সেইকাৰণে মই ভাবিলোঁ আজিও কেইটামান ৰুওঁ। আৰু ৰুব যাওঁতে বহুতখিনি মই বাধা পাবলগীয়া হ'ল আজি এটা বিশেষ কাৰণৰ কাৰণে। যোৱা ৰাতি মোৰ বত্তা ঢুকালে। আৰু এটা লোকবিশ্বাস নাইবা আমাৰ পৰম্পৰা আছে যে মানুহ ঢুকালে ঘৰত গাঁত খান্দিব নাইবা মাটি খান্দিব নাপায়, নদী পাৰ হ'ব নাপায়, লোহা বস্তু ব্যৱহাৰ কৰিব নাপায়, তেনেকুৱা কিছুমান নিয়ম আছে আমাৰ লোকসমাজত। যিহেতু মই ট্ৰাইবেল হয়, আমাৰ এটা পৰম্পৰা আছে। আৰু সেইখিনি মই থকাৰ পিছতো মই আজি গছপুলি কেইটামান ৰুওঁ ভাবিলোঁ, কিয়নো গছতকৈ আৰু ডাঙৰ বস্তু এইখন দুনিয়াত নাই। মানে যদি আমি গছ থাকে তেতিয়াহে আমি জীৱ থাকিম, গছ অবিহনে আমি একোৱেই নহয়। আৰু ইয়াৰ ওপৰত মই বৰ বেছি ক'বও নিবিচাৰোঁ, কিয়নো আপোনালোক প্ৰত্যেকেই জানে এজোপা গছৰ বেনিফিট কি হয়, এজোপা গছ আমাৰ কাৰণে প্ৰয়োজনীয়তা কিমান হয়। সেইখিনি আপোনালোকক নুবুজালেও আপোনালোকে জানেই, নিজে প্ৰত্যেকেই জানেই। আৰু সেয়াই, ভিডিঅ'টো চাই যাব, মইনো কি কি গছ ৰুলোঁ আপোনালোকে চাই যাব। আৰু এইজোপা ৰুলোঁ তামোল গছ, বাৰীৰ চুকতে পৰি আছিলে মানে পুলিটো, আৰু সেইটো খান্দি আনি মই এটা ভাল জেগাত ৰুই দিলোঁহি, যিহেতু আমাৰ বাৰীত আৰু কেইজোপামান তামোল গছ আছেই। আৰু সেইটো শাৰীতে মই এইজোপাও ৰুই দিলোঁহি, আৰু ইও সোনকালে ডাঙৰ হ'ব, তাৰপিছত তামোল লাগিব। এয়া মোৰ হাতত আছেগৈ আৰু 2টা পুলি, এইকেইটাকো এটা ভাল জেগাত ৰুই দিমগৈ। আৰু সেইকেইটা ৰুই কেনে মই কিবা এটা খাবলৈ যাম, কিয়নো যোৱা ৰাতিপুৱা একো খোৱা হোৱাই নাই। এইটো একচুৱেলি বেকা আছিলে, সেইকাৰণে এইটো গাঁতটো ডাঙৰকৈ কানিব লাগিব আৰু চিধা এনেকৈ ভৰাব লাগিব, যাতে ই যেতিয়া গ্ৰ'থ হ'ব তেতিয়া যাতে চিধাকৈ ডাঙৰ হয়। আৰু সেইজোপা নিম কমা পুলি হয়। মোক যে নহয় এইখিনিতে মানে একদম চিঞৰি আছে বাহঁতি বৌহঁতি যে তই কেলৈ গাঁত খান্দি আছ, আজি সেইবোৰ কৰিব নাপায় কিবা কিবি। মই একো কোৱা নাই এতিয়ালৈকে, তে মোৰ বত্তা যে ঢুকাইছে সেইকাৰণে তাহাঁতি মোক মানা কৰি আছে, তথাপিও মই কৰিছোঁ। সেইটো বত্তাৰ নামতেই ৰুইছোঁ আজি মই এইকেইজোপা গছ, যাতে এইকেইজোপা গছ যেতিয়া ডাঙৰ হ'ব, মই যেতিয়া সেই গছকেইজোপাক দেখিম মই, তেতিয়া যাতে মই বত্তালে মনত পেলাব পাৰোঁ যে বত্তাৰ মৃত্যুৰ দিনাখনেই মই সেইকেইজোপা গছ ৰুইছিলোঁ আৰু সেইকেইজোপা গছ আজি এইটো অৱস্থাত আছেগৈ। ভিডিঅ'টোৰ শেষত এটাই ক'ব বিচাৰোঁ যে আপোনালোকে ন, এজোপা ফুল ৰোৱাতকৈ এজোপা ফলৰ হ'লেও গছ ৰুৱক, কিয়নো এজোপা ফুলতকৈ বেছি যতন কৰিব লগা নহয় এজোপা গছক। আৰু যদি আমি প্ৰত্যেকে এজোপা হ'লেও গছ ৰুওঁ, তেতিয়া দেখিব আমি থকা পৰিৱেশটো আজিৰ পৰা 5 বছৰৰ পিছত বহুত বেছি সেউজীয়া হৈ পৰিব। মোৰ বিশ্বাস আপোনালোকে এইটো কৰিব। তো আজিৰ ভিডিঅ'টি ইমানেই আছিলে, যদি আপোনালোকে ভাল পালে তেন্তে কমেণ্ট নিশ্চয় কৰক। চ' থেংক ইউ, জয় অসম।